নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে স্বাগতম জনাইছোঁ আমাৰ আসাম ষ্টেটিষ্টিক্স ইউটিউব চেনেললৈ। আজিৰ ভিডিঅ'ত মই পলিউশ্যনৰ ফাইন আপোনালোকে কিদৰে অনলাইনতে পে' কৰিব পাৰিব সম্পূৰ্ণ মই এইটো ভিডিঅ'ত দেখুৱাম। চ' লেপটপত মোৰ দাদাজনে দেখুৱাই দিব। চ' ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব। গতিকে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। পলিউশ্যনৰ ফাইন আপোনালোকে কিদৰে কটাব? প্ৰথমতে আপোনালোকে ইয়াত টাইপ কৰিব, মোবাইলৰ ব্ৰাউজাৰ বা কম্পিউটাৰ ব্ৰাউজাৰত টাইপ কৰিব পৰিবহণ টাইপ কৰি আপোনালোকে প্ৰথম লিংকটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে তললৈ গুচি আহিব। তললৈ গুচি আহি তলত ইয়াত PUC বুলি লিখা থকা পাব, তাত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকৈ ওপৰত অপশ্যন দেখি লোৱা হ'ব। ওপৰত এই অনলাইন ছাৰ্ভিচত গৈ আপোনালোকে 2 নম্বৰ অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰি আপোনালোকে ইয়াত ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো পুট কৰিব। আপোনালোকে ওপৰত ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো টাইপ কৰিব, গাড়ীৰ যিকোনো গাড়ীৰ। মই টাইপ কৰিছোঁ গাড়ীৰ নাম্বাৰটো। টাইপ কৰাৰ পিছত আপোনালোকে তলত কেপচাটো বহাই দিব। কেপচাটো বহাৰ পিছত তলত চেক ফাইন ডিটেইলছত ক্লিক কৰিব। ইয়াৰ লগে লগে আপোনাৰ নাম ওলাই যাব। ইয়াত নাম কেতিয়া ফেইল হৈছিলে তাৰ লগে ওলাই যাব আপোনাৰ। পে' এমাউণ্টত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত আহি যাব পে'মেণ্ট গেটৱে'টো। ইয়াত আপোনালোকে গ্ৰাছ চিলেক্ট কৰিব, একচেপ্ট কৰিব টাৰ্মছটো, তাৰপিছত কণ্টিনিউ কৰিব। কণ্টিনিউ কৰাৰ লগে লগে আপোনাৰ ইয়াত ভালেকেইটা পে'মেণ্ট মেথড আহি যাব। তাৰে আপোনালোকে যোনটোত ক্লিক কৰি প্ৰচিড পে'মেণ্ট কৰিব। মই নেট বেংকিঙত কৰিছোঁ, গতিকে নেট বেংকিঙত লগইন ID আৰু পাছৱৰ্ড দি পে'মেণ্টটো কটাম। এতিয়া পে'মেণ্ট কটোৱা ইতিমধ্যে মোৰ হৈ যাব। এয়া হৈ গৈছে পে'মেণ্ট ছাকচেছ। তাৰ লগে লগে আপোনালোকে আকৌ অনলাইন ছাৰ্ভিচত গৈ তলত ডাউনলোড ফাইন ৰিচিপ্ট আহিব, তাত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে ভেহিকেল ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আকৌ টাইপ কৰিব। টাইপ কৰি লগে লগে আপোনালোকে চেচিছ নাম্বাৰটোৰ লাষ্টৰ 5টা সংখ্যা বহুৱাই কেপচাটো ভৰাই আপোনালোকে ভিউ এপ্লিকেশ্যন ডিটেইলছত ক্লিক কৰিব। এটা আহি গ'ল আপোনাৰ ডাউনলোড ফাইন ৰিচিপ্ট। ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ ৰিচিপ্টটো ডাউনলোড হৈ যাব। এই ৰিচিপ্টটো আপোনালোকে লগত ৰাখিয়ে পলিউশ্যন চেণ্টাৰলৈ গৈ পলিউশ্যনটো আপোনালোকে কৰাব পাৰিব।